হেল্ল ফ্ৰেণ্ডছ, আজি ডিউটিতে আই এছ এল চাব আহিলোঁ। ইয়াতে ডিউটি আহিবলগীয়া হ'ল, অলপ সময়ৰ কাৰণে আছোঁ আৰু খেল উপভোগ কৰি আছোঁ। আপোনালোকক অলপ খেল দেখাওঁ কেনেকুৱা খেল হৈ আছে। আজি আমাৰ নৰ্থ ইষ্ট ইউনাইটেড আৰু কি আছিলে মোহনবাগান ভাৰ্চেছ মোহনবাগান খেল। এতিয়ালৈকে কাৰো গ'ল হোৱা নাই, 0-0 হৈ আছে। কি হয় নাজানো, আগৰকেইখন ইমান ভাল কৰিব পৰা নাই ইউনাইটেড আমাৰ নৰ্থ ইষ্টে। দৰ্শক ইমান নাই, দৰ্শক একেবাৰে কম, তথাপিতো খেল ভাল হৈছে, চাই আছোঁ আপোনালোককো দেখাওঁ। মেচিৰ নিচিনা কাটিং কৰি বৰ ভাল হৈছে না, মেচিৰ নিচিনা প্ৰেক্টিচ লাগিব। এয়া খেল শেষ পৰ্যায় পাইছেহি। ইতিমধ্যে আমাৰ নৰ্থ ইষ্টে এটা গ'ল দিলে আৰু জিকিব বুলি আশা কৰিছোঁ। টাইমো বেছি নাই, 77 মিনিটছ 39 ছেকেণ্ড হৈ গৈছে অলৰেডি, আৰু এতিয়া 13 মিনিট বাকী আছে। এতিয়া ডিফেণ্ড কৰিব পাৰিলে হৈ গ'ল, কি হয় আগলৈ চাওঁ। এতিয়া এক গ'লত অগ্ৰগতি হৈ আছে। যি কি নহওক, অৱশেষত আমাৰ নৰ্থ ইষ্ট দলৰ জয় হৈছে। এইটো ছিজনত এইখনে প্ৰথম জয় চাগে, 11খন মেচৰ ভিতৰত 10খনে জিকিব নোৱাৰিলে, এইখন জিকিছে। যি কি নহওক, যিকেইজন দৰ্শক আছিলে তেওঁলোকৰ হাঁহি দেখা পাইছোঁ, ভাল পাইছে। আশা আছিল নৰ্থ ইষ্ট দলক জিকা চোৱাটো, আৰু ভৱিষ্যতে আৰু মেচ আছে, কিমান জিকিব পাৰে কিমান সফল হ'ব পাৰে এইটো দেখা যাব।